বন্ধুসকল বাজাজ হাউচিং ফাইনেন্স আই পি অ'ৰ লিষ্টিং জবৰদস্ত আছিল হাণ্ড্ৰেড এণ্ড ফৰ্টিন পাৰ্চেণ্ট প্ৰিমিয়ামত লিষ্ট হৈছে আৰু সিডনাই ওৱান হাণ্ড্ৰেড এণ্ড থাৰ্টি ফাইভ পাৰ্চেণ্ট ৰিটাৰ্ণ জেনেৰেট কৰি পেলাই দিছিল চ' এনেকুৱা লিষ্টিং চাই পেলাই আপোনালোকৰ মাজত হয়তো বহুতে ভাবি আছে এইটো একদম মাৰ মাৰ ষ্টক হ'ব মাল্টিভেগাৰ ষ্টক হ'ব এতিয়া এই ষ্টকটোত বিনিয়োগ কৰিব পাৰোঁনে আৰু কিছুমানে হয়তো ইতিমধ্যে বিনিয়োগ কৰিয়ে পেলাইছিল চ' যদি বিনিয়োগ কৰিছে তেতিয়াহ'লে এতিয়া কি কৰিব লাগিব কাৰণ যেতিয়া লিষ্ট হৈছে জবৰদস্ত লিষ্টিংটো হৈছে তাৰপিছত কিন্তু এতিয়া ভালেখিনি কাৰেকশ্যন দেখালে আৰু যোনে এতিয়া বিনিয়োগ কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে এইটো সুবিধা নেকি বাৰু এই যে কাৰেকচনটো দিলে এইটো এটা এণ্ট্ৰি পইণ্ট হ'ব পাৰে নেকি ভাল এণ্ট্ৰি পইণ্ট চ' তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো বনাই আছো এইটো লেভেলত কি কৰিব লাগিব চ' আমি প্ৰথমতে বাজাজ হাউজিংছ ফাইনেন্সৰ কোম্পেনীটোৰ বিষয়ে জানিম তাৰপিছত কোম্পেনীটোৰ লোন বুক কেনেকুৱা তেন কোম্পেনীটোৰ গ্ৰ'থ প্ৰচপেক্ট কেনেকুৱা প্ৰজেক্টাইল কেনেকুৱা আৰু ইয়াত ফাইনেঞ্চিয়েলছবিলাকো চাম চাই পেলাই আমি ডিচাইড কৰিম এইটো ষ্টকত এতিয়া বিনিয়োগ কৰিব পাৰোঁনে নাই আৰু যদি বিনিয়োগ কৰিছোঁ এতিয়া কি কৰিব লাগিব চ' ফ্ৰেণ্ডছ মোৰ নাম ডক্টৰ ৰাজীৱ এল বি ৰয় ফাৰ্ষ্ট টাইম যদি আমাৰ চেনেলটো ভিজিট কৰি আছে আপডেটছ এছ এমিছ বাই ৰাজীৱ এলবি প্লিজ ছাবস্ক্ৰাইব কৰি দিব ইয়াতে আমি উইকলি এটা এটা ষ্টকৰ এনালিচিছ কৰোঁ আৰু লগতে আমি ট্ৰেডিং আৰু মিউচুৱেল ফাণ্ডৰ ওপৰতো ভিডিঅ' বনাওঁ চ' যদি শিকিব বিচাৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' বোলক এতিয়া আমি আগে জানি লওঁ বাজাজ হাউচিং ফাইনেন্স কোম্পেনীটোৱে কি কাম কৰে চ' নামটোৰ পৰা অলপটো আন্দাজ পাইছে হাউচিং ফাইনেন্স কোম্পেনী হয় এটা মানে হোম লোন লোন দিয়ে প্ৰডাক্টবিলাক ইয়াত চালে গম পাব হোম লোন দিয়ে তাৰপিছত হোম লোন বেলেঞ্চ ট্ৰাঞ্চফাৰ আপুনি যদি বেলেগ বেংকত বা বেলেগ এন বি এফ চিৰ পৰা লোন লৈছে সেইটো আপুনি ট্ৰাঞ্চফাৰো কৰিব পাৰিব এল এ পি লোন এগেইনষ্ট প্ৰপাৰ্টি প্ৰপাৰ্টিৰ এগেইনষ্টত লোন দিয়ে আৰু এম এছ এম ই লোনো দিয়ে লিজ ৰেণ্টেল ডিচকাউণ্টিং এনেকুৱা ধৰণৰ কিছুমান লোন ফেচিলিটি তেওঁলোকে প্ৰভাইড কৰে ঠিক আছে চ' যেতিয়া আপুনি এন বি এফ চি বা হাউচিং ফাইনেন্স কোম্পেনী এনালিচিছ কৰিব ন চবতচে আগে আপুনি এটা বস্তু চাব লাগিব গ্ৰ'থ প্ৰজেক্ট টাইম ফিউচাৰত কোম্পেনীটো গ্ৰ'থ কৰিব পাৰেনে নাই যেনেকৈ ইনফ্ৰা কোম্পেনী হওক বা ৰিয়েলিটি চেক্টৰ কোম্পেনী হওক সেইবিলাকৰ আমি কি চাওঁ সেইবিলাকৰ আমি অৰ্ডাৰ বুক চাওঁ হয়নে নাই চ' যেতিয়া আপুনি এন বি এফ চি বা হাউচিং ফাইনেন্স কোম্পেনী চাব তেতিয়াহ'লে তেওঁলোকৰ লোন বুকটো চাব লাগিব লোন বুক গ্ৰ'থ হৈছে নে নাই কাৰণ তেওঁলোকৰ সেইটোৱে বিজনেছ হয়নে নাই চ' আমি তেওঁলোকৰ লোন বুকটো আগে চাম তাৰপিছত আমি বেলেগ ফাইনেঞ্চিয়েলচবিলাকৰ এনালিচিছ কৰিম এণ্ড ফাইনেলি ভেলুৱেচনটো চাম ঠিক আছে কোম্পেনীয়ে এতিয়া যোনটো প্ৰাইজত ট্ৰেড কৰি আছে এইটো ফেয়াৰ প্ৰাইজ হয়নে নাই ৰিজনেবল প্ৰাইচ হয়নে নাই গোটেইখিনি কথা ডিচকাছ কৰো ঠিক আছে চ' অ'কে আগে আমি কোম্পেনীটোৰ লোন বুক চাওঁ লোন বুক বুক একদম বিৰাটেই ধুনীয়া বুলি ক'ব লাগিব এজ অন মাৰ্চ থাৰ্টি ফাৰ্ষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইয়াৰ লোন বুক কিমান নাইণ্টি ওৱান থাউজেণ্ড থ্ৰী হাণ্ড্ৰেড ছেভেণ্টি ক্ৰ'ৰ বিৰাটেই ধুনীয়া লোন বুক আৰু যোৱা বছৰ মানে মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি থ্ৰিত ছিক্সটি নাইন থাউজেণ্ড টু টুৱেণ্টি এইট ক্ৰ'ৰ্ছৰ লোন বুক আছিল চ' এতিয়া কিমান হৈছে

হাউচিং ফাইনেন্স কোম্পেনী হয় গতিকে হাউচিং লোনটো বেছিয়ে থাকিব হোম লোন হোম লোন ফিফটি ছিক্স পাৰ্চেণ্ট তেওঁলোকে হোম লোন প্ৰভাইড কৰিছে লিছ ৰেণ্টেল ডিচকাউণ্টিং একচুৱেলি ইয়াৰ ওপৰত মই এটা ভিডিঅ' বনাইছোঁ বাজাজ হাউচিং ফাইনেন্স আই পি অ' যেতিয়া ওলাইছিলে তেতিয়া আমিতো ছাবস্ক্ৰিপশ্যন কৰিব লাগে বুলি ৰিকমেণ্ড কৰিছিলোঁ এইটো ভিডিঅ' এইটো ভিডিঅ' চাব পাৰে ইয়াতে মোটামুটি ভালেখিনি ফাইনেন্সিয়েলছৰ বিষয়ে কোৱা গৈছে চ' যিয়ে নহওক মই থমুলকে কৈ দিছো লিজ ৰেণ্টেল ডিচকাউণ্টিং মানে কি মানে লিজ এগ্ৰিমেণ্ট দেখুৱাই পেলাই আপুনি লোন ল'ব পাৰে সেইটো কেটেগৰীত নাইনটিন পাৰ্চেণ্ট লোন তেওঁলোকে প্ৰভাইড কৰিছে তাৰপিছত ডেভেলপাৰ ফাইনেঞ্চিং ডেভলপাৰবিলাক যে আছে যোনবিলাক কমাৰ্চিয়েল এপাৰ্টমেণ্ট বা ৰেজিডেঞ্চিয়েল এপাৰ্টমেণ্ট বনাই চ' তেওঁলোকক ইলেভেন পাৰ্চেণ্টৰ লোন দিছে আৰু লোন এগেইনষ্ট প্ৰপাৰ্টি নাইন পাৰ্চেণ্ট আৰু বাকী চব মিলাক থ্ৰী পাৰ্চেণ্ট মানৰ আছে এম এছ এম ইউৰ লোন ঠিক আছে চ' এইটো হ'ল তেওঁলোকৰ কমপ্লিট পৰ্টফলিঅ' অ'কে তাৰমানে এইখিনি চালে গম পায় যে কোম্পেনীটো গ্ৰ'থ ভাল তেওঁলোকৰ ভাল বিজনেচ কৰি আছে এতিয়া তেওঁলোকৰ ভাল কৰি আছে কিন্তু প্ৰফিট আয় কৰিব পাৰিছেনে নাই খালী ব্যৱসায় কৰিলেতো নহ'ব লোন দিলেতো নহ'ব লোনটো ৰিকভাৰ কৰিব পাৰিছেনে নাই সেইটোও চাব লাগিব ঠিক আছে সেইটো বস্তু আপুনি ক'ত পাব মানে বস্তুটো ক'ত ৰিফ্লেক্ট হ'ব আপুনি হয় নেট প্ৰফিটত পাব নহ'লে কোম্পেনীটোৰ এন পি এ নন পাৰফৰ্মিং এচেট তাতো গম পাব ঠিক আছে চ' আগে আমি প্ৰফিটটো চাই লওঁ পেট প্ৰফিট আফটাৰ টেক্স সেইটো চালে মোটামুটি আন্দাজ পাই যাব টুৱেণ্টি টু মাৰ্চ টুৱেণ্টি টুত কি হৈছিলে নাই চেভেন হাণ্ড্ৰেড নাইন ক্ৰ'ৰ্ছৰ প্ৰফিট পৰিছিলে দেন এবছৰত তেওঁলোকে বাৰশ কোটি টকাৰ প্ৰফিট পৰিছে মোৰ দেন বাৰশ কোটি টকা ঠিক আছে তাৰপিছত ছেভেণ্টিন হাণ্ড্ৰেড চ' বছৰি বছৰি এইটো গ্ৰ' হৈ আছে প্ৰফিটটো বাঢ়ি আছে ঠিক আছে আৰু এইটো এটা কোৱাৰ্টাৰত তেওঁলোকে ফ'ৰ হাণ্ড্ৰেড এইটি টু ক'ৰ্চৰ প্ৰফিট আয় কৰিছে চ' প্ৰফিটটো ভাল কৰি আছে চ' আমি এতিয়া এন পি এছ এম কোম্পেনীটো কিবা নন পাৰফৰ্মিং এচেট আছেনে নাই সেইটো চাব লাগিব ঠিক আছে নন পাৰফৰ্মিং এচেট মানে লোন যে দিয়ে বেংকে বা এন ডি এফ চিয়ে সেইটো লোন ঘূৰাই পায় নে নাই যিমানখিনি ঘূৰাব নোৱাৰে সেইটো কোৱা হয় নন পাৰফৰ্মিং এছেট ঠিক আছে চ' নন পাৰফৰ্মিং এচেট ইয়াতে চাওক ইয়াতে যদিও ইমান ডেটা নাই কিন্তু তথাপিও থুলমূল এটা আন্দাজ পাই যাব চ' এইটো চাওক জি এন পি এ মানে গ্ৰছ এন পি এ গ্ৰছ এন পি এ টুৱেণ্টি এইট পাৰ্চেণ্ট চৰি পইণ্ট টু এইট পাৰ্চেণ্ট আৰু এন পি এ নেট এন পি এ হ'ল পইণ্ট ওৱান ওৱান পাৰ্চেণ্ট এইটো বহুত কম বহুত মানে কম শতাংশ লোন তেওঁলোকে ঘূৰাবলৈ সমৰ্থ নাই হোৱা এইটো বহুত কম এইটো যিমানে কম হ'ব সিমানে বেছি ভাল ঠিক আছে চ' সেইটো ফালৰ পৰা কোম্পেনীটোতো এতিয়ালৈকে মই একো বেয়া নাই দেখা বছৰি বছৰি লোন বুক বৃদ্ধি পাই আছে লগতে প্ৰফিটো বৃদ্ধি পাই আছে কোনফালৰ পৰা সমস্যা একো সমস্যা দেখা নাই ঠিক আছে কোম্পেনীটো চাৰিওফালৰ পৰা ভালে দেখা গৈছে কিন্তু ইয়াতে আপুনি এটা বস্তু চাব লাগিব কোম্পেনীটোৰ ভেলুৱেশ্যন ঠিক আছে আচ্ছা ভেলুয়েশ্যন চোৱাৰ আগতে মই অলপমান প্ৰি আই পি অ' আৰু পষ্ট আই পি অ' পি টো দেখাব বিচাৰোঁ প্ৰফিট পি মানে প্ৰাইচ টু আৰ্নিংছ ৰেচিঅ' ঠিক আছে কম্পেনীটো পি ৰেচিঅ' আছিল থাৰ্টি টু প্ৰায় ঠিক আছে এতিয়া লিষ্ট হোৱাৰ পিছত প্ৰাইচটো আৰু বাঢ়িলে চ' পি মানে প্ৰাইচ টু আৰ্নিংছ ৰেচিঅ' প্ৰাইচ যিমানে বাঢ়িব সিমানে পি ৰেচিঅ'টো বাঢ়িব চ' এই এক নম্বৰটো এইটো বস্তু আপুনি চাবই লাগিব তাৰপিছত ই পি এছ টো চাব লাগিব ই পি এছ মানে আৰ্নিংছ পাৰ শ্বেয়াৰ টু পইণ্ট টু ওৱান ৰুপিজ চ' এইটো প্ৰি আই পি অ' দেই প্ৰি আই পি অ' মানে তেওঁলোকে কাৰ্ট অফ প্ৰাইচ কিমান ৰাখিছে ছেভেণ্টি ৰুপিচ মানে এটা শ্বেয়াৰৰ দাম ৰাখিছে ছেভেণ্টি ৰুপিচ লিষ্টিং হৈছে প্ৰায় হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজত ঠিক আছে চ' তাৰমানে অভিয়াছলি পি ৰেচিঅ'টো বাঢ়িব ঠিক আছে আৰু সেইটো মতে ই পি এছটোও কমিব আৰ্নিংছটো ছেইমেই আছে প্ৰাইচটোহে বাঢ়িছে চ' আৰ্নিংছটোও কমিব চ' টু পইণ্ট টু ওৱান এছ পাৰ চেভেনটি ৰুপিজ এইটো ঠিকে আছে প্ৰায় থ্ৰী পাৰ্চেণ্ট মানৰ ই পি এছ চ' ই পি এছটো ঠিকে থ্ৰী পাৰ্চেণ্টৰ ই পি এছ বেয়া নহয় কিন্তু এতিয়া যিহেতু প্ৰাইচটো দুগুণ হৈ গ'ল গতিকে ই পি এছটো বহুত কমিব ঠিক আছে ই পি এছ কমা মানে পি ইটোও বঢ়া চ' যিয়ে নহওক পি ইমান এচেঞ্চিয়েল নহয় এইবিলাক এন বি এফ চি বা হাউচিং ফাইনেন্স কোম্পানীৰ কাৰণে তেওঁলোকৰ কাৰণে টি ভি ৰেচিঅ' চাব লাগিব বা বুকভেলু চাব লাগে ঠিক আছে চ' বুক ভেলুটো মই দেখাম অলপমান মই আই পি অ'ৰ বিষয়ে কৈ দিওঁ চাওক কোম্পেনীটো যেতিয়া হেৰি হৈছে ছাবস্ক্ৰিপশ্যন প্ৰচেছ চলি আছিল তেতিয়া কোম্পেনীটোৰ ছাবস্ক্ৰিপশ্যন হৈছে কিমান ছাবস্ক্ৰিপশ্যন হৈছে আপোনাৰ প্ৰায় ছিক্সটি চেভেন টাইমছ অভাৰ ছাবস্ক্ৰাইব হৈছে আৰু জি এম পি আছিল এশ টু পাৰ্চেণ্ট মানে দুগুণ লিষ্ট হোৱাটো চান্স আৰাম চাই আছিলে এজ পাৰ জি এম পি চ' একৰ্ডিংলি দুগুণ হৈ পেলাই লিষ্ট হৈছে আচ্ছা যিয়ে নহওক এতিয়া আমি অলপমান কোম্পানীটোৰ ভেলুয়েশ্যন চাওঁ ভেলুয়েশ্যনৰ এক নম্বৰটো পি চাব লাগিব পি ইটো মই দেখালো তেতিয়া থাৰ্টি টু আছিল কিন্তু আফটাৰ লিষ্টিং পি ৰেচিঅ' চাওক ছেভেণ্টি ফাইভ হৈ গৈছে চ' পিও দুগুণ হৈ গৈছে তাৰমানে এইটো কি অভাৰ এক্সপেঞ্চিভ হৈ আছে ঠিক আছে ত' যিয়ে নহওক এন বি এফ চিৰ কাৰণে পি ইমান ইম্পৰ্টেণ্ট নহয় কিন্তু তথাপিও আপুনিতো এইটো চাবই লাগিব চবতচে বেছি ইম্পৰ্টেণ্ট হ'ল ভেলুৱেশ্যন পাৰ্চপেক্টিভত এন বি এফ চিৰ কাৰণে বুক ভেলু ঠিক আছে বুক ভেলুটো চাব লাগিব বুক ভেলু চাওক কিমান বুক ভেলু অ'কে বুক ভেলুটো ইয়াত দিয়া নাই ত' যিয়ে নহওক বুক ভেলুটো আমি উলিয়াব পাৰোঁ একো নাই বুক ভেলু উলিয়াবলৈ কি কৰিব লাগিব ইকুইটি কেপিটেল আৰু ৰিজাৰ্ভটো এড কৰিব লাগিব চ' ইয়াতে চাওক ইকুইটি কেপিটেল হ'ল কিমান ছিক্স থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ক'ৰ' আৰু ৰিজাৰ্ভ হ'ল ফাইভ থাউজেণ্ড ফাইভ হাণ্ড্ৰেড কৰাৰ চ' এই দুটা যদি আমি এড কৰি দিওঁ বুক ভেলুটো পাই যাম ঠিক আছে চ' মই এইটো ফটাফট এড কৰি দিছোঁ চ' ছিক্স ছেভেন ওৱান টু প্লাছ ফাইভ ফাইভ টু ওৱান চ' ইমান কৰ্চৰ বুক ঠিক আছে চ' টুৱেলভ থাউজেণ্ড টু হাণ্ড্ৰেড থাৰ্টি থ্ৰী ক'ৰ্ছৰ বুক হয় বুক চাইজ হ'ল ইমান মানে ইমান এচেট আছে কোম্পেনীটোৰ এতিয়া ইয়াক আপুনি নাম্বার অফ শেয়ার ডিভাইড কৰিব লাগিব সো 833 কৰছৰ হেৰি নাম্বার অফ শেয়ার আছে সো 833 সো বুক ভ্যালু কিমান হ'ব 14.7 ঠিক আছে তো তার মানে এটা শেয়ারৰ এগেইনষ্টত 14.7 মই 15 গুলিয়ে ধৰিছো ঠিক আছে এটো হ'ল বুক ভ্যালু বুক ভ্যালু পার শেয়ার 15 ৰুপিস আৰু এতিয়া ষ্টকটো কিমান ৰুপিসৰ ট্ৰেড কৰি আছে 157 বাপৰে চ' কিমান বেছি ওপৰত ট্ৰেড কৰি আছে তাৰমানে টেইন টাইমছ ওপৰত ট্ৰেড কৰি আছে বুজি পাইছে কথাটো মানে কোম্পেনীটোৰ সম্পত্তি হ'ল পোন্ধৰ টকা পাৰ চেয়াৰত কিন্তু এটা শ্বেয়াৰৰ দাম কিমান হৈ আছে ডেৰশ টকা মোৰ দেন হাণ্ড্ৰেড এণ্ড ফিফটি ৰুপিজ চ' প্ৰায় ইলেভেন টাইমছ বুলি ক'ব পাৰে ইলেভেন টাইমছ প্ৰাইচ টু বুক তাৰমানে সম্পত্তিৰ তুলনাত মাৰ্কেট প্ৰাইচ বহুত বেছি হৈ আছে চ' পি ই ৰেচিঅ'টো এক্সপেঞ্চিভ ইণ্ডিকেট কৰি আছে আৰু পি বি ৰেচিঅ' যোনটো এন বি এফ চি কোম্পেনীৰ মানে মেইন ভেলুয়ন ক্ৰাইটেৰিয়া হয় পি বি ৰেচিঅ'টো বহুত বেছি লেভেন টাইমছ চ' চুপাৰ এক্সপেঞ্চিভ হৈ আছে চ' গতিকে এইটো লেভেলত মোৰ মতে ইয়াত সোমোৱাটো মূৰ্খামি হ'ব ন' ডাউট কোম্পেনীটোৰ ব্ৰেণ্ড ভেলু আছে বাজাজ ফাইনেন্সতো নাম আছে বাজাজ ফিনেন্সৰ নাম আছে এইটো পেৰেণ্ট তেওঁলোক হৈছে পেৰেণ্ট কোম্পেনী বাজাজ ফাইনেন্স ঠিক আছে আপুনি প্ৰম'টাৰ হোল্ডিং চালে গম পাব চ' প্ৰম'টাৰে এইটি এইট পাৰ্চেণ্টৰ হোল্ডিং ৰাখিছে ইয়াতে চাওক প্ৰম'টাৰৰ সৈতে বাজাজ ফাইনেন্স লিমিটেড এইটি এইট পইণ্ট ছেভেন পাৰ্চেণ্ট চ' তেওঁলোক হৈছে মেইন প্ৰম'টাৰ ঠিক আছে চ' যিহেতু তেওঁলোকৰ ব্ৰেণ্ড ভেলু আছে আৰু বিজনেছো ভাল কৰি আছে তেওঁলোক জানে কেনেকৈ বিজনেছ কৰিব লাগে চ' সেইফালৰ পৰা লাগিছে কোম্পেনীটোতো ভালেই হয় কিন্তু ভাল কোম্পেনী হ'লে নহ'ব আপুনি কিমান দামত কিনি আছে সেইটো মেটাৰ কৰে ঠিক আছে এতিয়া বহুত এক্সপেঞ্চিভ হৈ আছে এইটো লেভেলত কিনিলে মূৰখামি হ'ব কোনোবাই যদি অলৰেডি কিনি থৈছে যদি লং টাৰ্মৰ কাৰণে কিনি থৈছে তেতিয়াহ'লে একো ইছ্যু নাই চাৰি পাঁচ বছৰ ছয় সাত বছৰৰ কাৰণে কিনি থৈছে একো প্ৰব্লেম নাই কোম্পেনীটো ভাল হ'ব লাগে মোৰ লাগিছে অলপ হ'লে প্ৰফিট পাব কিন্তু কেতিয়া প্ৰফিটটো আহে সেইটো অলপমান ডাউটফুলে আছে এইবিলাক অভাৰ হাইপ আই পি অ'টো মানে যেতিয়া আই পি অ' ওলাইছে চবৰে চকু পৰি আছিল এইবিলাকত চ' সেইকাৰণেতো ধুনীয়া লিষ্টিং পাইছে চ' এইটো কোম্পেনীৰ অৱস্থা আপুনি টাটা টেকৰ অৱস্থাই প্ৰায় একেই পাব ঠিক আছে টাটা টেকন'লজি যেতিয়া লিষ্ট হৈছিল তেতিয়াও মানে বহুত হাইপত চলি আছিল চাওক লিষ্ট হোৱাৰ পিছত বহুতখিনি কাৰেকশ্যন দেখালে চ' গতিকে এইটো প্ৰাইচ বাজাজ হাউচিং ফাইনেন্সৰ এতিয়া যে প্ৰাইচটো চলি আছে এশ সাতাৱন্ন টকা সেইটো প্ৰাইচ কেতিয়া ঘূৰি আহে সেইটো মানে যোনটো লিষ্টিং প্ৰাইচ লিষ্টিঙত লিষ্টিং প্ৰাইচ মানে কি যোনটো হাই বনাইছে চ' সেইটো প্ৰাইচ কেতিয়া ঘূৰি আহে সেইটোতো অলপমান ডাউটফুল যেনেকৈ হাই বনাইছে এইট্টি চেভেন নাইণ্টিৰ ওচৰত ঠিক আছে কিন্তু লং টাৰ্মত আহিলে সেইটো প্ৰাইচটো আহিব মোৰ বিশ্বাস আছে আৰু এইটো লেভেলত এতিয়াতো ফ্ৰেছ এণ্ট্ৰি মই কেতিয়াও ৰিকমেণ্ড নকৰোঁ ইলেভেন টাইমছ প্ৰাই প্ৰাইচটো বুক ইমান প্ৰাইজত কিনাৰটো কেতিয়াও সমীচীন বুলি নাভাবোঁ মই যদি আৰু কাৰেকশ্যন দিয়ে ইয়াৰ পৰা কমেও থাৰ্টি ফৰ্টি পাৰ্চেণ্টমানৰ কাৰেকশ্যন যদি দেখায় তেতিয়াতো চনেপে চোহাগা হ'ব কিন্তু মোৰ নাই লগা ইমান তলত যাব আনটিলে নানলেছ মাৰ্কেটত কিবা ডাঙৰ কাৰেকশ্যন নাহে ঠিক আছে চ' ডাঙৰ কাৰেকশ্যন আহিলে তেতিয়াতো অভিয়াছলি চব কোম্পেনীয়ে অলপ হ'লেও নামিব চ' যিয়ে নহওক আজিৰ ভিডিঅ'টোত ইমানে মই আশা কৰিছোঁ অলপ হ'লেও ইনফৰ্মেটিভ পাইছে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জয় আই অসম